অসমীয়া গ্ৰাম্য জীৱনৰ সেই নিৰ্মল আৰু শান্ত পৰিৱেশক লৈ এটি কবিতা তলত আগবঢ়ালোঁ। মোৰ গাঁওখন নীল আকাশৰ আঁচলৰ তলত সেউজীয়া পথাৰৰ মেলা, আহঁতৰ ছাদ জিৰাই বতাহে কৰি দুপৰীয়াৰ খেলা, সোণোৱালী ধানৰ শালি জালি নাচন, চোতালত ৰ'দৰ হাঁহি, দূৰৰ পৰা ভাহি আহে মাথো গৰখীয়াৰ বাঁহীৰ ফাঁকি, পুখুৰীৰ পাৰত ডালিমৰ কলি, পাৰ চৰাইৰ বাকলি মেল, সন্ধিয়া হ'লে জিলিয়ে মাতে, আৰম্ভ হয় জোনাকৰ খেল, ঢেঁকীৰ শব্দত সাৰ পায় ৰাতিপুৱা, নামঘৰত দবাৰ মাত, শিলিখা তলত সেই চেঁচা পৰিৱেশত জোৰ পৰি যায় প্ৰাণৰ গাত, চেনেহৰে আপোন গাঁওখনি মমতাৰ এক মিঠা ঘৰ, প্ৰদূষণ নথকাই ধৰা যেন শান্তিৰ নাই কোনো অন্তৰ। নমস্কাৰ। কবিতাটি আবৃত্তি কৰিবলৈ এবাৰ চেষ্টাহে কৰিছোঁ। কেনে হৈছে জনাব, আৰু ভিডিঅ'টি চাই ভাল লাগিলে লাইক কমেণ্ট কৰি দিব। থেংক ইউ।